तो गाइस हम जा रहे हैं गाहोरी लेने के लिए इसके साथ। अच्छा बेसिक कौन है ये लोग, कहां से आते हैं ये? ओ पूरी दिले तो बहुत मजा लगे रे कॉक के बाहर खाना खबले उलाए सु इतिया साइरोस्टा बाजी से তিনটা চাৰে দহটা বাজিছে হয়নে, তিনটা বাজিব, খাম, ফূৰ্তি কৰিম, ঘৰলৈ আহিম, বছ আহিব, মজা লাগিব, খুব ভাল লাগিব। গাহৰি আনিবলৈ যায় সিহঁতি গীতা, এতিয়া গা নোখোৱাও নহয়, আজি গাহৰি খাব দেই, মইতো খামেই ভাই, মইতো খামেই, মইতো খামেই আৰু পিকনিকত মোৰ চলিয়ে যায় মানে। অ'কে দেৰি কৰিব নালাগে দেই, চব জল্দি জল্দি কৰিব লাগে। এইকেইটা কাটিছে, চৰ্বিকে আনিলি হয়নে গাহৰি, মই যে চৰ্বি নাখাওঁ আকৌ দেই। গাহৰি কালি খাওঁ বুলি খাম বুলি কৈ আজি নাখাওঁ বুলি কলে মই কি জানো, বনাম আৰু খাবলে ভাল লাগিব। সব রেডি হয়ে আছে, লাহে লাহে এটা দুটা লোক অহা নাই বর্তমান, আহিব আর লাহে লাহে, এখানে ভূত খং উঠে রাতে যে লেট করে। এয়া হচ্ছে চিকেন, এয়া খাম মই অকলে, এয়া হচ্ছে গাহরি, তোকে পিছু নি সবে খাবো হেডি ইয়ে। এয়া হৈছে মোৰ স্কুলৰ ফ্ৰেণ্ডছ, যাক একেলগে লগ কৰিম বুলি ভাবিলোঁ, সকলোকে একেলগে লগ কৰা নাযায়। আৰু অৱশেষত আমি এটা দিন ফিক্স কৰিলোঁ যে 2020তে খানা খোৱা, আজি আমি এনেকৈ লগ হওঁ বল। তো সিহঁতিও আহিলে, কেইটামান আহিব অৱশ্যে নোৱাৰিলে, তাৰপিছতো এনেকৈ আমি দিনটো পাৰ কৰিলোঁ। বহুত এক্সপেন্সিভ নহয়, আমাৰ কাৰণে জাষ্ট এটা সাধাৰণ সময় মিলাই আমি যাতে ভালদৰে সময়কণ পাৰ কৰিব পাৰোঁ, সেয়াহে মেইন। খানা খোৱাটো মেইন নহয়, এনেই লগ হোৱাটোহে আমাৰ কাৰণে মেইন। কেনেকৈ বনাই কোৱাচোন, কেনেকৈ ওলাগে বনাই আছে সুমিত আৰু উৎপল, এইফালে চা আকৌ, এইফালে চা, এয়া গাহৰি বনাই আছে, এতিয়া চাহ খাবলৈ আনিছো, চাহটো খাই লওঁ, এইটো চাই লওঁ, ই মোক ব্লগিং কৰিবলৈ শিকাই আছে, এই মাজৰটোৱে, হাই মস্ত জোক মারার ই হাসরে হালকা হাস সেইদিনা কিন্তু খানাটো বৰ ধুনীয়া হৈছিলে, উৎপলে বৰ সুন্দৰকৈ বনালে, আৰু হোষ্টেলত থাকিলে আজিও মোৰ সেই টেষ্টটো মুখত আহি থাকে। আচলতে এনেদৰে একেলগে মিলি লগে ভাগে এটা খানা খোৱাৰ মজাটো চবে বুজি নাপায়, জেগা লাগিলে যেনেকুৱাই নহওক কিন্তু একেলগ হোৱাটোহে মেইন। ইয়াৰে আকৌ দুজন চৰকাৰী চাকৰিয়াল আৰু দুজন হৈছে
জুনিয়র ইঞ্জিনিয়ার আর এগারে ডিব্রুগড় ইউনিভার্সিটি মাস্টার্স করে আছে আর এজন আসলে গুছি গল তখন হয়েছে বিজনেসম্যান সেইদিন আমার দিনটো এনেদরে পার হল খানা খালো নাচিল ফুর্তি করল বহুত ভাল লাগিলে যোৱা বছৰ নাছিলে এবছৰ ফাইনালি পালেহি যোৱা বছৰ ধেমাজি পা আহি থাকোঁতে নেপালেহি খানা এবাৰ কোৱা কিবা খায় এবাৰ বহুত ভাল লাগিলে মোৰ ডাৰ্লিং জনীয়ে বনালে খানাটো মানে উৎপল ডাৰ্লিঙে তাৰপিছত এই ভাল লাগিলে এনেকে আমাৰ চলি থাকক বন্ধুত্ব সেয়ে কামনা কৰিলো উৎপল ডাৰ্লিং এফালে আছে সুমিত হেলমেট পিন্ধি থকাটো হৈছে সুমিত এইটো উৎপল ই খানা বনালে বঢ়িয়া খানা বনালে ভাল লাগিলে খাই কিবা কিবা আশাৰ কৈ দিয়া তুমি আগৰ বছৰ আকৌ লগ পাম এনেকে সময় উলিয়াই বঢ়িয়া সময় দিলে একদম তই কিবা কবি ক Okay guys, then bye bye.